নমস্কার, মোৰ নাম দেবাংগী দাস। আজি মই এটা কবিতা আবৃত্তি কৰিব গৈ আছোঁ। কবিতাৰ শিৰোনাম হৈছে দেওবাৰ দেওবাৰ, কবি কৰবী ডেকা হাজৰিকা। দেওবাৰ দেওবাৰ কি যে ভাল দিন, কতোৱেই কাৰো নাই বেজাৰৰ চিন। লাহে ধীৰে ফুল উঠা লৰা লৰি নাই, উঠিয়েই খেলিলেও নবকে যে মাই। ফুটবল মাৰ্বল আৰু ক্ৰিকেট খেলি খেলি ধূলি লাগি হলে লেট। আমলখি জল খাই সৰুতে বিচাৰে, কেনেবাকৈ কৰবা কাটে যদি ভৰি, তথাপিতো ভয় নাই কৰি থাকা ৰং। দেওবাৰ আজি নাই দেউতাৰ খং, দেওবাৰ দেওবাৰ যাদু লগা দেই, কতোৱেই কাৰো নাই বিষাদৰ চিন। ধন্যবাদ।